আজি আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিবা শিকিব পাৰে নে নাই সেইটো মই নাজানো, কিন্তু একদম লৰালি কাললৈকে যে ঘূৰি যাব পাৰিব সেইটো মই 100% গেৰাণ্টি দিব পাৰোঁ। আৰু ইয়াতে হৈ আছে মাক আৰু জীয়েকৰ মাজত কাবাডী কম্পিটিশ্যন, লক্ষ্মী পূজা উপলক্ষে এই মানে খেল ধেমালিৰ আয়োজন, গতিকে তাত আমিও ভাগ ল'লোঁ। গতিকে বলক ভিডিঅ'টো প্ৰথমৰ পৰা আৰম্ভ কৰোঁ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ খবৰ মোৰ নিচিনা বিন্দা। নমস্কাৰ, মই ৰাজুমণিয়ে। মোৰ চেনেলে আপোনালোকে সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি হ'ল লক্ষ্মী পূজা আৰু আমি লক্ষ্মী পূজাৰ আৰু আমি বৰ্তমান খেলাৰ আপোনালোকক সকলোখিনি ধুনীয়াকে দেখাই যাওঁ, আপোনালোকে চাই থাকিব। লক্ষী পূজা খেলি পাইছো, কাবাডী খেলা, দৌৰে খেলা, মুঠতে পামে, মোক লৈ যাম, নহলবা নিৰ্মা আৰু চাব নিমে। আৰু এইফালে আমি সৰু বাচ্চাৰ নিচিনা দৌৰাত লাগি গৈছোঁ। আৰু এইফালে আৰম্ভ হৈ গৈছে সৰু বাচ্চাৰ দৌৰা খেলা, তাৰপিছতে আৰু বহুত কিবা কিবি আছে। আমাৰ খেলা দিয়া মানুহ ৰাইজ, এইগিলা চাওক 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 কিমান মানুহ আহিছে, চবফালে গ'লে মানুহ। এই আমাৰ কইনা, এইফালে কইনা আমাৰ, এয়া এইয়া চাওক, এক দুই তিনি চাৰি পাঁচটাই দি দেউৰা খেলা। ফাইনেলি আমাৰ দেউৰা খেলাখন পাতিলে। প্ৰাইজ পোৱাটো ডাঙৰ কথা নহয়, খেলা যে দিছোঁ, অংশগ্ৰহণ কৰিছোঁ, সেইটোহে বহুত ডাঙৰ কথা। আৰু এয়া আমাৰ টিকলি মাইনাক লগ পাই গৈছোঁ আৰু এইফালে খেলা হৈ আছে। নাগুনো এতিয়া আহিছোঁ ভিডিঅ'টোৰ মেইন কথাটোলৈ। আপোনালোকক যে মই কৈছোঁ যে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে একদম লৰালি কাললৈকে ঘূৰি যাব পাৰিব, তাৰ কাৰণটো হ'ল যে আপোনালোকে সৰুতে এনেদৰে খেলিছিল নে? মই কিন্তু খুব খেলিছিলোঁ। যদি খেলিছিল এনেকৈ আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এনেকুৱা খেলা দেখা পাই মানে আগৰ সেই সৰুকালৰ কথাবিলাক মনত পৰিছেনে? মোৰ কিন্তু খুব মনত পৰিছে, সেয়েহে মই সেনেকৈ কৈছোঁ। আৰু আজিৰ দিনটো নিজেই মানে নিজৰ বাবে বহুত এনজয় কৰিছোঁ। আৰু মাজে মাজে এনেকৈ এনজয় কৰিব লাগে, এনজয় কৰাই নহয় আজিকালি ব্যস্ততাৰ বাবে। গতিকে আপোনালোকেও খেলা এনজয় কৰি কমেণ্টত জনাব দেই। আৰু ৰাইজ মাত্ৰ আছিলোঁ চাৰিটা, তাৰে পৰা মই আউট। এইফালে চাওক তিনিটা আছে, মোৰ লাগ বেয়া একদম, আউট মই। আৰু তাই পাইছে প্ৰাইজ, আৰু তাইক মই প্ৰাইজৰ আধা অংক খুজি আছোঁ, কাৰণ ইয়াতে দিয়া হ'ব প্ৰাইজ কি জানেনে নাই, চাবন আৰু নিৰ্মা। আৰু ইফালে চাওক কুকুৰা যুঁজ আৰম্ভ হৈ গৈছে। এনেদৰে বহুত খেল আছে, আপোনালোকক দেখাই যাওঁ, আপোনালোকে চাই থাকিব। খেলা বহুত দিলোঁ কিন্তু এটাও নাপালোঁ। চকলেট খালোঁ আৰু চকলেট খাই যাওঁ ঘৰত। এতিয়া বৰ্তমান আহিম ৰাতি, ৰাতি আহি আপোনালোকক ৰাতিৰ দৃশ্য দেখাম। এইফালে খেলা কিবা কিবি হৈয়ে থাকিব, গতিকে ইমান দেৰিলৈকে নাথাকোঁ, আমি ঘৰত যাওঁ। আমাৰ আগে আগে আমাৰ নন্দীক দেখি দিলোঁ, মানুহবিলাক দেখি দিওঁ একবাৰ একবাৰ, চবকে, চবে খেলি আছে পুৰা ধুনীয়াকে। এ বডি বডি, অ বডি, কেইটাত পাইছা, কেইটাত পাইছা? এটাও নাপালা, বডি এটাও পোৱা নাই। এইফালে চবে বহি আছে, মানুহ চানো চব দেখাই দিলোঁ ধুনীয়াকৈ, চবে মানুহ চা খেলা চাওঁ, মানুহো বহুত আছে, গতিকে আমি যাওঁ, বাই বাই। বনাইছিলোঁ কিন্তু খেলাৰ পৰা কিন্তু নেগেলোঁ, মানে চাই এনে ভাল। আৰু এইফালে হৈ আছে পুখুৰীপাৰত, দেখাই দিম ৰ'ব ভালকৈ আপোনালোক। এতিয়া হৈ আছে বৰ্তমান পুখুৰীপাৰত ৰাইজ। আমাৰ মা, এয়া আমাৰ মাদাৰ, এইফালে আৰু এইফালে আমি এক পাতি। যেতিয়া স্কুলত পঢ়ি আছিলোঁ তেতিয়া কাবাডী বা বাকী যিয়ে খেল নকওক কিয় বহুত খেলিছিলোঁ, জানেনে? আপোনালোকে খেলিছিল নে বাৰু? আৰু আজি এই খেলখন হৈ আছে মাক আৰু জীয়েকৰ মাজত, একদম সকলোতকৈ ভাল লগা মানে কথাটোৱে হৈছে যে আজি মাক জীয়েকেই খেলি আছোঁ। ইয়াতকৈ ভাল লগা মুহূৰ্ত আৰু একো হ'ব নোৱাৰে। ইমান ধুনীয়া ভাল লগা মুহূৰ্তখিনি ভিডিঅ' নকৰাকৈ জানো এৰি দিব পাৰি, গতিকে এই ভিডিঅ'টোৰ জৰিয়তে আমাৰ এই ভাল লগা মুহূৰ্তখিনি ধৰি ৰাখিবলৈ চেষ্টা কৰিলোঁ। এতিয়া বাকী একো কথা নকওঁ, এতিয়া আপোনালোকে খেলাখন চাই এনজয় কৰক আৰু লগতে মই এনজয় কৰোঁ। Oh, my God.
গধূলি দৃশ্য লক্ষ্মী পূজা উপলক্ষে ঘৰত চাকি বন্তি জ্বলালোঁ আৰু লক্ষ্মী দেৱীয়ে সকলোৰে যাতে মংগল কৰে তাকে মোৰ মনৰ পৰা কামনা কৰিছোঁ আৰু এতিয়া যাব লাগে নাম গাব নাম গাব আহিলোঁ ৰাইজ কিন্তু বক্সৰ শব্দৰ কাৰণে আপোনালোক অৰিজিনেল চাউণ্ডখিনি শুনাব নোৱাৰিলোঁ ভইচ অভাৰ কৰি দিছোঁ আৰু এই টিকলাকেইটা হ'ল আমাৰ দাদাৰ ল'ৰা তাহাঁতে ভিডিঅ'ত উঠে বোলে সেইকাৰণে উঠাই দিছোঁ আৰু এইফালে হ'ল পিংকী আমাৰ মানে নামত তাল ঘূৰোৱাকেইটাই বেলেগ ড্ৰেছ কৰে আৰু নাম গোৱাকেইটাই বেলেগ ড্ৰেছ আপোনালোকক কেতিয়াবা নাম দেখাম বাৰু ধুনীয়াকৈ কিন্তু আজি মই ষ্টেণ্ড অনা নাছিলোঁ সেয়েহে ভিডিঅ' কৰা নহ'ল আৰু এইফালে আমাৰ খুৰীমা আৰু তাৰপিছতে আমাৰ নাম আৰম্ভ হৈ গ'ল ভিডিঅ' আৰু নকৰিলোঁ তাৰপিছত আমি একদম ৰাতি খাব পালোঁ ভাত মানে এটামান বাজিলে দিনটো যিহেতুকে একো খোৱা নাছিলোঁ সেয়েহে ভাত খাই ল'লোঁ আৰু আজিলৈ বাই বাই।